কাছার পুলিশের মাদক বিরোধী অভিযান মাদক সহ গ্রেপ্তার দুই পাচারকারী ধৃতদের নাম তাজিমুল এবং এনামুল হোসেন ধৃতদের কাছ থেকে কুড়ি হাজার ইয়াবা ট্যাবলেট বাজেয়াপ্ত করেছে পুলিশ শিলচর আইজল জাতীয় সড়কে তল্লাশি চালিয়েছে পুলিশ মণিপুর থেকে মাদকগুলি নিয়ে আসা হচ্ছিল বলে জানা যাচ্ছে বোলেরো গাড়িতে তল্লাশি চালিয়ে মাদকগুলি উদ্ধার করেছে পুলিশের তরফ থেকে মাদকগুলির দর আনুমানিক ছ কোটি টাকা যি পুৱতি নিশা আমাৰ এটা বিশেষ অভিযান চলিছিলে শ্ৰীচৰ আৰু আইজভ ৰোডত আৰু সেই অভিযান কালত আমি এটা বলেৰ' গাড়ী আমি ইণ্টাৰ ইণ্টাৰচেপ্ট কৰিবলৈ সক্ষম হ'লোঁ বলেৰ' গাড়ী এই গাড়ীখন মণিপুৰৰ চূৰাচানপুৰ অঞ্চলৰ পৰা আহি আছিলে গতিকে সেই গাড়ীখন ধৰাৰ পাছত সেই গাড়ীখনত মজুত থকা দুজন ব্যক্তি এজন নাম তাজিমুল হুছেইন লস্কৰ বাইছ বছৰ আৰু দ্বিতীয়জন ব্যক্তি হ'ল অনামুল হুছেইন মজুমদাৰ এলিয়াছ ছিদুল্লাহ তেইছ বছৰ আৰু দুইজনৰ ঘৰ হ'ল বাঘা বাজাৰ ঢলাহে তেওঁলোক দুইজন ব্যক্তিকে যেতিয়া আমি কৰায়ত্ত কৰোঁ আৰু তেওঁলোকক সোধ পোছ কৰোঁ